নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস চাহক আজিৰ বাতৰি। সাংস্কৃতিক তথা শৈক্ষিক নগৰী যোৰহাট চহৰত পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে যোৰহাট সাহিত্য উৎসৱ। চাহক আমাৰ এই বিশেষ প্ৰতিবেদনটি। সাংস্কৃতিক তথা শৈক্ষিক নগৰী যোৰহাট চহৰত পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে যোৰহাট সাহিত্য উৎসৱ। উল্লেখযোগ্য যে যোৰহাট সাহিত্য মঞ্চৰ উদ্যোগত সাংস্কৃতিক ৰাজধানী হিচাপে খ্যাত যোৰহাটত প্ৰথমবাৰৰ বাবে যোৰহাট সাহিত্য উৎসৱ উদযাপন কৰা হয়। মেলামুখিতাৰ পৰিৱৰ্তে একক, পৃথক আৰু ব্যক্তিক্ৰমী চিন্তাৰে আমি যোৰহাট সাহিত্য মঞ্চই আজি প্ৰথমবাৰৰ বাবে যোৰহাটত যোৰহাট সাহিত্য উৎসৱ 2024 আয়োজন কৰিছোঁ। যোৰহাট সাহিত্য উৎসৱ 24, আমি এই উৎসৱটো আয়োজন কৰাৰ আমাৰ একমাত্ৰ লক্ষ্যটো হৈছে যে এতিয়া আমি দেখিছোঁ যে সকলো ক্ষেত্ৰতে মেলামুখিতাৰ পৰিৱৰ্তন হৈছে। গতিকে আমি ভাবিছোঁ যে মেলামুখিতাৰ পৰিভৰ বিপৰীতে আমি নতুন প্ৰজন্মক আমাৰ সৃষ্টিশীল সাহিত্যৰ প্ৰতি আগ্ৰহী কৰি তুলিবৰ বাবে আমি যোৰহাট সাহিত্য মঞ্চে যোৰহাট সাহিত্য উৎসৱ ছবি আয়োজন কৰিছোঁ। আজি আমাৰ আজি প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন স্মৃতিপনৰ পাছতে আমি বিশেষ এক কাৰ্যসূচী আছিল অন্নযোগ বক্তৃতা প্ৰদান। তাত ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামী ছাৰকে ধৰি বহুকেইজন বিশিষ্ট ব্যক্তি অংশগ্ৰহণ কৰিছে। বিয়লি আমাৰ জনপ্ৰিয় কবি প্ৰণৱ কুমাৰ বৰ্মনকে ধৰি বহুকেইজন কবি আমাৰ কবিতাৰ পঠন আৰু পৰ্যালোচনা শীৰ্ষক বিশেষ অনুষ্ঠানত উপস্থিত থাকে। প্ৰভাত বৰা ছাৰ মুখ্য অতিথি হিচাপে উপস্থিত থকা এই পঠন আৰু কবিতাৰ পঠন আৰু পৰ্যালোচনা কাৰ্যসূচীত অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 150 কবিয়ে কবিতা পাঠ কৰে। আমি আশা কৰিছোঁ যে যোৰহাট সাহিত্য মঞ্চৰ এই যোৰহাট সাহিত্য উৎসৱৰ পৰা এটা বাৰ্তা যাওক যে নতুন প্ৰজন্ম অন্তত অসমীয়া সাহিত্যৰ প্ৰতি দায়বদ্ধ হওক। আমাৰ লক্ষ্য আৰু উদ্দেশ্য প্ৰথমটো হ'ল সিমানেই। ধন্যবাদ। যোৰহাট বিজ্ঞান আৰু তাৰকাগৃহৰ প্ৰেক্ষাগৃহত দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে প্ৰথম যোৰহাট সাহিত্য উৎসৱ। সাহিত্য উৎসৱৰ লগত সংগতি ৰাখি প্ৰথম দিনা ছাত্ৰ ছাত্ৰীৰ মাজত সাধু প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। নমস্কাৰ, আজি বিজ্ঞান কেন্দ্ৰ তাৰকাগৃহৰ প্ৰেক্ষাগৃহত দুদিনীয়াকৈ যোৰহাটত প্ৰথমবাৰৰ বাবে যোৰহাট সাহিত্য উৎসৱ অনুষ্ঠিত হৈছে আজি আৰু কাইলৈ। আৰু আজি আমাৰ মাজত সাধুকত বা প্ৰতিযোগিতা অনুষ্ঠিত হৈছে, তাৰ অৰ্থ শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। আৰু আমাৰ এই যোৰহাট সাহিত্য উৎসৱৰ প্ৰয়াস যাতে শতাধিক মাজত হেৰাই যাব পাৰে ধৰি ৰাখোঁ আৰু সাহিত্যসমূহ আমাৰ মাজত চলিত হৈ থাকে। সেই উদ্দেশ্য হাতত লৈ এই যোৰহাট সাহিত্য উৎসৱ আমাৰ দুদিনীয়া কাৰ্যসূচীৰে আমি উলহমাহেৰে আজি ইয়াতে উদযাপন কৰিছোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও।